রঙিয়ার উদিয়ানাত বলিয়াবানে সংহারী রূপ ধারণ করেছে। বানর কক বকাইছে উদিয়ানার কেবা শতাধিক পরিয়াল। প্রলয়ঙ্কারী বানত শ শ পরিয়ালর ঘর দুয়ার বিনষ্ট হয়েছে। বিছনার উপর বিছনা জোড়া দিয়ে আশ্রয় লৈছে শিশুসকলে। ঘর দুয়ার ভঙা একাংশ বানাক্রান্ত আশ্রয় লৈছে বন রেল লাইনত। আর বানত বর্তমান নষ্ট হয়েছে হাজার হাজার বিঘা মাটির খেতি। বানত পুখুরীর পৰা মাছ উলাই যাওয়াত এতিয়া হাহাকার লাগিছে মৎস্য পালকসকলৰ। খাদ্যৰ অভাৱত অনাহাৰে থাকিবলগীয়া হৈছে বহু বান আক্রান্ত ৰাইজ। আনকি পশু খাদ্যৰো অভাৱ হোৱাত পোহনীয়া জন্তুক লৈ চিন্তিত হৈ পৰিছে বন্যাৰ্ত। বানত দুর্ভোগ ভুগি থকা এইসকল ৰাইজে বৰ্তমানলৈকে লাভ কৰা নাই কোনো বান সাহায্য। ইমানৰ পিছতো কোনো গুৰুত্ব নাই প্ৰশাসনৰ। খবৰ লোৱাৰ আহৰি নাই জনপ্ৰতিনিধিৰ। এনেদৰে বৰ্তমান বানত কং লোকাবলগীয়া হৈছে রঙিয়ার উদিয়ানার রাইজে আর সংহারী রূপ ধারণ করেছে এটা বলিয়াবানে। উদিয়ানার কেবা শতাধিক পরিয়ালর এটা না জল না থল অবস্থা। প্রলয়ঙ্কারী বানত এনেদরে দেখবলে পাওয়া গেছে ঘর দুয়ার বিনষ্ট হয়েছে শতাধিক পরিয়ালর। বিছনার উপর বিছনা জোড়া দিয়ে এটা শিশুয়ে আশ্রয় লোবলিয়া হয়েছে। নিশ্চয় আমি দেখাইছো ঘর ভিতর এনেদরে পানি যাত যত যথেষ্ট দুর্ভোগ ভুগিবলগীয়া হয়েছে সকল রাইজে। আর খাদ্য বস্তু সকল উপর উঠাবলগীয়া অবস্থা সৃষ্টি হয়েছে। ঘর দুয়ার ভঙা একাংশ বানাক্রান্ত হয়ে রেল লাইনতো আশ্রয় গ্রহণ করবলগীয়া হয়েছে। আর হাজার হাজার বিঘা মাটির খেতি বানত বিনষ্ট হওয়াত এটা খেতিয়কসকলের মূরে কপালে হাত দিবলগীয়া অবস্থার সৃষ্টি হয়েছে। পুখুরীর মাছ এটা উলাই যাওয়াত মৎস্য পালকসকলও হাহাকার লাগিছে। খাদ্যর অভাবত অনাহারে থাকবলগীয়া হয়েছে বহুবান আক্রান্ত রাইজ। আনকি পশু খাদ্যর অভাব হওয়াত পোহনীয় জন্তুক লৈ বন্যার্থ চিন্তিত হয়ে পড়ছে। বানত দুর্ভোগ ভুগি থকা এই সকল রাইজে বর্তমানলৈকে বান সাহায্য লাভ করা নাই। ইমানৰ পিছতো কোনো প্রশাসনে গুরুত্ব নিদিয়ার অভিযোগ উত্থাপন হয়েছে। খবর লওয়ারও আহরি নাই জনপ্রতিনিধি। ইনামুল ইসলামৰ রিপোর্ট। উদিয়ানাত বরলিয়া নৈৰ পানীত বাঢ়নি পানী ডুব গৈছে শ শ লোকৰ বাসগৃহ, যাৰ বাবে দুর্ভোগ পৰিছে। ঘৰৰ ভিতৰতে আবদ্ধ হৈ আছে শ শ লোক। বিছনাৰ ওপৰত বিছনা জোৰা দি কোনোমতে দিন চলিছে। মিনিট নজৰি কটাইছে লোকসকলে। আমাৰ লগত ইয়াত স্থানীয় লোক আছে, তেখেতৰ জানিব বিচাৰিছে কেনেকুৱা সমস্যা কেনেকুৱা আছে। আপোনালোকে দেখিছে আমি এই পানীৰ মাজত থিয় হৈ আছোঁ। আৰু আমি এই পানীৰ মাজত থিয় হৈ থকাৰ পিছত কোনোবাই জানো অনুভৱ কৰিব যে আমি বহুত সুখত আছোঁ। আমাৰ ইয়াৰ বহুত শ শ মানুহ আমাৰ খেতি বাতি ঘূৰাই পেলাইছে। বহুত খেতিয়ক ভাল খেতি বাতি বুৰ গৈছে। আৰু পুখুৰী খাল বিল আৰু গৰু ছাগলী এইবোৰ পানীৰ তলত যা গৈছে। গতিকে কোনো ধৰণৰ প্ৰশাসন ব্যৱস্থাই আমাৰ ওচৰত আজিলৈকে অহা নাই। আৰু মই বিনম্ৰ অনুৰোধ জনাম আমাৰ এই উদ্যানত যাতে প্ৰশাসন মানুহ আহি আমাৰ এই খা খবৰ লয় আৰু আমাক সাহাৰ্য বিতৰণ কৰে। কিমান ধৰি পানী ডুব যায় আছে? আমি আজি তিনি চাৰিদিন ধৰি আমি পানীৰ তলত গুৰ গৈ আছোঁ। কিবা সাহাৰ্য পাইছেনে? একো সাহাৰ্য পোৱা নাই। আমি সাহাৰ্যৰ অপেক্ষাতহে আছোঁ। কোনোবা খবৰ ল'ব আছে নেকি? কোনো ধৰণৰ খবৰ খা খবৰ ল'ব অহা নাই। আজি তিনি চাৰিদিন ধৰি এনেদৰে বানত আবদ্ধ হৈ আছে আৰু মহকুমা প্ৰশাসনৰ ফালে হওক জিলা প্ৰশাসনৰ কোনো ইয়াত উপস্থিত হোৱা নাই, কোনো ধৰণৰ সা খবৰ লোৱা নাই। যথেষ্ট অসুবিধাৰ মাজেৰে দিন অতিবাহিত কৰিছে। আমাৰ লগত এগৰাকী মহিলা আছে, তেহেঁতৰ পৰা জানিবলৈ বিচাৰিম কি ক'ব এতিয়া কেনেকুৱা সমস্যা। মই বানপানীত ডুবি আছোঁ আজি তিনিদিন হ'ল। তিনিদিন হ'লে সৰু বাচ্ছা এটা আছে, বাচ্ছাটো খাবই পোৱা নাই। আকৌ ৰাতি টোপনি মাৰা নাই বাচ্ছাই। ইমান অসুবিধা হৈছে, আমি চৰকাৰৰ পৰা সহযোগ পোৱাৰ কাৰণে আহ্বান জনাইছোঁ। হয়, যথেষ্ট অসুবিধাৰ মাজেৰে দিন অতিবাহিত কৰিছে। বিছনাৰ ওপৰত বিছনা জোৰা দি কোনোমতে আছে। কোনোবাই ইয়াত য'ত আবদ্ধ হৈছে সেইসকলে দীঘল যাত্ৰা কৰি ইয়াৰ ৰেল লাইনৰ ওপৰত আশ্ৰয় লৈছে। আৰু এখেতসকলে চৰকাৰৰ আহ্বান জনাইছে, কাটাৰ আহ্বান জনাইছে যাতে যি সমস্যাত পৰি আছে সকলক সাহাৰ্য দিয়ক, সাহাৰ্যৰ ব্যৱস্থা কৰক, ৰিলিফৰ ব্যৱস্থা কৰক, তাৰ বাবে আহ্বান জনাইছে। ইফালে দেওবাৰৰ পৰা গুৱাহাটী মহানগৰী আৰম্ভ হৈছে চৈধ্যদিনীয়া লকডাউন, যাৰ ফলত ইতিমধ্যে স্তব্ধ হৈ পৰিছে জনজীৱন, শূন্য হৈ পৰিছে ৰাজপথ। তাৰ মাজতে কিন্তু অত্যাৱশ্যকীয় সামগ্ৰীৰ ভিতৰৰ পৰা গাখীৰৰ ব্যৱসায়ীক আৰক্ষীয়ে যাবলৈ নিদিয়াত ক্ষুব্ধ হৈ পৰিছে গাখীৰ ব্যৱসায়ীসকল। আৰু নাৰেঙ্গীৰ ৰাজপথতে গাখীৰ পেলাই প্ৰতিবাদ সাব্যস্ত কৰিছে দুগ্ধ ব্যৱসায়ীসকলে। যিহেতু গুৱাহাটীত আৰম্ভ হৈছে দেওবাৰৰ পৰা লকডাউন, চৈধ্যদিনীয়া লকডাউন, আৰু ইতিমধ্যেই শূন্য হৈ পৰিছে ৰাজপথ। তাৰ মাজতে অত্যাৱশ্যকীয় সামগ্ৰীৰ ভিতৰত পৰা গাখীৰৰ ব্যৱসায়ীক আৰক্ষীয়ে যাবলৈ নিদিয়াত এয়া গাখীৰৰ ব্যৱসায়ীসকলে গাখীৰ ৰাজপথতে পেলাই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। নাৰেঙ্গীৰ ৰাজপথৰ দৃশ্য আমি দেখুৱাইছোঁ। নাৰেঙ্গীৰ ৰাজপথতে গাখীৰ পেলাই প্ৰতিবাদ সাব্যস্ত কৰিছে দুগ্ধ ব্যৱসায়ীসকল। চাওক এখন ৰূপত অজয় বৰ্মনৰ এক ৰিপৰ্ট। গণসংক্ৰমণ ৰোধৰ বাবে ৰাজ্য চৰকাৰে বিশেষ লকডাউনৰ ব্যৱস্থা কৰিছিল আৰু
চৈধ্য দিনে স্তব্ধ হৈ পৰিব গুৱাহাটী মহানগৰী। দেওবাৰে নিশাৰ পৰা লকডাউন ঘোষণা কৰিছিল ৰাজ্য চৰকাৰে আৰু তাৰ পিছতে এই সোমবাৰে ৰাতিপুৱাৰ ভাগৰ মই দৃশ্য দেখুৱাইছোঁ যে পানীখাইটি বুন্দা বীৰকুচি অঞ্চলৰ প্ৰায় 30-40 জন ইয়াতে দুগ্ধ ব্যৱসায়ী আছে আৰু তেওঁলোকে এনেদৰে গাখীৰ বিক্ৰী কৰিবলৈ ওলাই আহিছিল কিন্তু আৰক্ষীয়ে তেওঁলোকক আদাবাটৰ পৰা উভতাই পঠিয়াইছে কিয়নো আৰক্ষীয়ে তেওঁলোকক কৈছিল যে তেওঁলোক সকলো ব্যৱসায় বন্ধ আছে আৰু তেওঁলোকে এয়া ওলাইছে। এই মই দৃশ্য দেখুৱাইছোঁ মহানগৰীৰ বীৰকুচি অঞ্চলৰ এই দৃশ্য। এনেদৰে দুগ্ধ ব্যৱসায়ীসকলে তেওঁলোকৰ গাখীৰ এনেদৰে উভতাই লৈ আহিছে আৰু উভতাই লৈ আহি তেওঁলোকে দুখেৰে আমাক কৈছে যে এই গাখীৰসমূহ তেওঁলোকে এতিয়া পেলাই দিব, সমূহ গাখীৰ তেওঁলোকে এতিয়া নষ্ট কৰি দিব। আৰু মোৰ লগতে দুগ্ধ ব্যৱসায়ী আছে এজন, মই তেওঁৰ পৰা জানিব বিচাৰিম আচলতে কি হৈছে দাদা, কি হৈছে কওকচোন, কেনেকুৱা বিপদত পৰিছে? আমিতো এতিয়া চালোঁ 15 নম্বৰ লিষ্টত আমাৰ লেখা আছিল যে মিল্ক বেবী ফুডটো মানে খোলা থাকিব, সেই হিচাপত আমি চাই কিনে গ'লোঁ। যোৱাৰ পিছত আমাক নুনমাটিৰ পৰা ঘূৰাই পঠালে, এতিয়া কৈছে কি গাখীৰ এলাও নাই বুলি কৈছে। এতিয়া আৰু গাখীৰবিলাক পেলাই দিব লাগিব আৰু, তাৰ বাহিৰেতো উপায় নাই। হয় হয়, নিশ্চিতভাৱে এটা কথা উল্লেখ কৰিব লাগিব, যি দুগ্ধ ব্যৱসায়ীসমূহ আছে তেওঁলোকে এতিয়া বিপাঙত পৰিছে কিয়নো যি চৰকাৰী নীতি নিৰ্দেশনা আছিল যে গাখীৰ 15 নম্বৰ যিখন লিষ্ট আছিল, লিষ্টৰ 15 নম্বৰত উল্লেখ কৰা আছিল যে গাখীৰ ব্যৱসায়ীসকলক বা গাখীৰৰ যি বিক্ৰী তেওঁলোকে গাখীৰ বিক্ৰী কৰিব পাৰিব কিন্তু আৰক্ষীয়ে তেওঁলোকক উভতাই পঠিয়াই দিয়ে আৰু তাৰপিছত তেওঁলোকে উপায়ন্ত এনেদৰে এই গাখীৰসমূহ তেওঁলোকে ৰাজপথতে এনেদৰে পেলাই দিছে। এই দৃশ্য মই দেখুৱাইছোঁ মহানগৰীৰ বীৰকুচি অঞ্চলৰ দৃশ্য আৰু দুগ্ধ ব্যৱসায়ীসকলে এনেদৰে এতিয়া যি বিক্ৰী কৰিব নোৱাৰে গাখীৰ, এই গাখীৰ তেওঁলোকে এতিয়া ৰাজপথতে এনেদৰে পেলাই দিছে। গুৱাহাটী মহানগৰীত 14 দিনৰ বাবে লকডাউন কৰাৰ সিদ্ধান্ত লৈছোঁ। লকডাউনটো যদি ভায়লেশ্যন কৰে আইনৰ যিটো মিউজিক সেইটো ভায়লেটৰসকলে শুনিবলৈ পাব। আৰু ইতিমধ্যে আমি জনাইছোঁ যে গুৱাহাটী মহানগৰীত আৰম্ভ হ'ল লকডাউন। তেওঁৰপৰা সন্ধিয়া 7 বজাৰ পৰা আৰম্ভ হৈছে 14-দিনীয়া লকডাউন। 12 জুলাইলৈকে বন্ধ থাকিব গুৱাহাটী মহানগৰী। লকডাউন ঘোষণা কৰাৰ পিছতে নিশা জনশূন্য হ'ল মহানগৰীৰ ৰাজপথ। দেওবাৰে গুৱাহাটীতে 195 জন লোক কৰোণাত আক্ৰান্ত হৈছে আৰু বৰ্তমানলৈকে গুৱাহাটীত 1075 জন আক্ৰান্ত হৈছে কৰোণাত। গুৱাহাটীত ভয়ংকৰভাৱে কৰোণা আক্ৰান্তৰ সংখ্যা বৃদ্ধি হোৱাৰ বাবে লকডাউন ঘোষণা কৰিছে চৰকাৰে। মহানগৰীৰ ৰাজপথত মাইকযোগে ঘোষণা কৰি ইতিমধ্যেই সকলোকে সাৱধান হৈ থাকিবলৈ আহ্বান জনাইছে। পুৱাৰ ভাগতো আমি দেখুৱাইছোঁ এনেদৰে টন টনকৈ প্ৰতিখন বাহন তালাচী কৰা হৈছে, যিসকল জৰুৰীকালীন সেৱাত জড়িত তেওঁলোককহে আহিবলৈ দিয়া হৈছে। আৰু নিশাৰ দৃশ্য আমি দেখুৱাইছোঁ, কাষ সকলো কেনেদৰে বাহিৰত ঘূৰি ফুৰিছে, সেইসকল লোকক এনেদৰে ঘৰলৈ খেদি পঠিয়াইছে। আৰক্ষীয়ে লকডাউন কঠোৰভাৱে বলবৎ কৰিবলৈ তৎপৰ হৈ পৰিছে। আৰক্ষী পূৰ্বতকৈও এইবাৰ অধিক কঠোৰ হ'ব লকডাউন। পাণ দোকানৰ পৰা আৰম্ভ কৰি গেলামাল দোকান সকলো বন্ধ থাকিব গুৱাহাটীৰ। কেৱল খোলা থাকিব ফাৰ্মাচী, হস্পিটেল আৰু কেইটামান পেট্ৰল পাম্প। ইতিমধ্যে লকডাউনৰ নিয়ম ভংগ নকৰিবলৈ মহানগৰবাসীক আহ্বান জনাইছে মহানগৰ আৰক্ষী আয়ুক্তই। এইবাৰ লকডাউন ভংগকাৰী কঠোৰ হাতেৰে দমন কৰাৰ সকিয়নি মহানগৰ আৰক্ষীৰ। লকডাউনৰ নিয়ম ভংগ কৰিলে গোচৰ ৰুজু কৰি প্ৰেৰণ কৰা হ'ব জেললৈ। তাৰপিছতো বহু সংখ্যক লোকে কিন্তু এই লকডাউন অমান্য কৰা পৰিলক্ষিত হৈছিল, অৰ্থাৎ তেওঁলোকে বাহিৰলৈ ওলাই আহিছিল আৰু সেইসকল লোকক এনেদৰে আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰা পৰিলক্ষিত হৈছে। আৰক্ষীয়ে বাৰম্বাৰ জনাইছে যে মাস্ক পৰিধান নকৰিলে বা পূৰ্বতে যিহেতু 500 টকাৰ জৰিমনা আছিল কিন্তু এইবাৰ যিসকলে মাস্কো পৰিধান নকৰে বা ওলাই আহে তেওঁলোকক কিন্তু জেললৈহে প্ৰেৰণ কৰা হ'ব। এনেধৰণৰ সতৰ্কতামূলক ব্যৱস্থা বা সতৰ্কবাণী প্ৰেৰণ কৰা হৈছে। আমি এই মুহূৰ্তত পুনৰ গৈছোঁ ভাস্কৰ কাষলৈ। ভাস্কৰ ইতিমধ্যে জনতা ভৱনৰ পৰা আমাক পোৱাৰ পৰিৱেশ দেখুৱাইছিল। ভাস্কৰ এই মুহূৰ্তত ক'ত আছে, কেনে পৰিস্থিতি এই মুহূৰ্তত? এই মুহূৰ্তত আমি আছোঁ গণেশগুৰিৰ পৰা আৰু গণেশগুৰিৰ সেই দৃশ্য আমি দেখুৱাম। সেই একেই পৰিৱেশ, একেই দৃশ্য পুৱাৰ পৰা একেই, ইয়াতো একেধৰণে কেৱল জৰুৰীকালীন সেৱাত নিয়োজিত লোকসকলৰ বাহিৰে কোনো ধৰণৰ লোকক আচলতে ইয়াত অহা যোৱা কৰিব দিয়া হোৱা নাই। প্ৰতিখন বাহন আচলতে পৰীক্ষা কৰা হৈছে, প্ৰতিজন লোকক তন্ন তন্নকৈ তালাচী চলোৱা হৈছে। কাৰণ যিহেতু ইতিমধ্যে কোৱা হৈছে যে ৰাজ্য চৰকাৰৰ পৰা যদি কঠোৰ নিৰ্দেশনা প্ৰেৰণ কৰা আছে তথা অসম আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে কঠোৰ নিৰ্দেশনা প্ৰেৰণ কৰিছে, মুঠতে এইবাৰ যি লকডাউন সেই লকডাউন গুৱাহাটীত কঠোৰভাৱে বলবৎ কৰা হ'ব আৰু কোনো পক্ষে লকডাউন ভংগকাৰীক আচলতে এৰি দিয়া নহ'ব।
যিকোনো মুহূর্ত লকডাউন ভঙ্গকারীর বিরুদ্ধে যিধরণ আইনী ব্যবস্থা লব লাগে সেই ধরনের আইনী ব্যবস্থা গ্রহণ করবল নির্দেশ প্রেরণ করেছে। আর তেনক্ষেত্রে দেখলে পাইছিল যাকালে যেটা 7 বজাত আসলে সান্ধ্যায়ন ঘোষণা করা হয়েছিল সেই সময়তে দেখব পাইছিল তেতিয়ার আসলে সম্পূর্ণরূপে আসলে রাজপথ বন্ধ করে দিয়া হয়েছিল, আরক্ষী প্রশাসন নামি পড়ছিল, কোনো লোক যাতে সেই 7 বজার পর অর্থাৎ যাকালি নিশা 7 বজার পর যে কোনো লোক ওলাই আসবে সেই মুহূর্তে সেই ব্যবস্থা গ্রহণ করেছিল। আর আজি পুয়ার ভাগত যেটা আমি আসলো 7 বজার পর আমি দেখ আছো প্রতিটা প্রান্তত এরকম ধরনের চেকিং বহু আছে, আর এই ধরনের চেকিংত কেবল জরুরীকালীন সেবার লোকের বাইরে কোনো ধরনের লোক যাবলে দিয়া হওয়া নাই, কারণ যেহেতু সরকারি নির্দেশনা আছে কেবল জরুরীকালীন সেবার বিরুদ্ধে লোকের বাইরে আন কোনো লোক আহ যাহ করব দিয়া নহব। একেবারে মহানগরীর কেটামান নির্দিষ্ট স্থানত থাকা পেট্রোল পাম্পকেটা খোলা থাকিব, লগতে একেবারে নির্দিষ্ট স্থান নির্ধারণ করে দিয়েছে যিসকল লোকে ইয়ারপর গুয়াহাটির বাইরে যাব বিচার রেলওয়ে হোক বা বিমানে তেওঁক এ এস টি সি সেবা বাসে আসলে সেইসকল লোক যাবলে দিয়া হব। এই মুহূর্তে মূল আছে যেহেতু ইয়াত যান বাহন খাটার লোক আছে ৰাতিপুৱাৰ পৰা দায়িত্ব পালন করে আছে, গতি মানে কাষলে যাম যেহেতু এবার কঠোর হব যে লকডাউন কঠোরভাবে দমন করবলে নির্দেশ দিয়েছে শিক্ষক বিষয়া কেনকা ধরনের কি চুয়া আছে মুঠতে যেহেতু এইবার কঠোর হব যেহেতু লকডাউন এবার কঠোরভাবে দমন করবলে দিয়া হয়েছে, গতি কেনকা ধরনের চুয়া আছে এটা বর্তমান আমি যখন এসেনশিয়ালিটি যে মেডিকেল আপনার পুলিশের মানুষ তখেসলের যিখিনিয়ে যাব দিয়া হয়েছে বাদ বাকি যিসকলে কৈ আছে যে মই বেংকর এমপ্লয়ি হয়, কিন্তু এমপ্লয়ি এবার একটা কিছু ইনস্ট্রাকশন আছে যে যিসকলক ডিউটির কারণে বিশেষভাবে মাতিছে এই লকডাউনের অবস্থা তেখেতসকলক সেপারেটলি একটা পাস দিয়া হয়েছে, আর সেই পাসবিলাক আমি চাইছো যে আপনার কাছে এখন গাড়ি আছে মই তেখেতকো রাখিছো, তেখেতে বেংকর এমপ্লয়ি বলে কৈছে, তো তেখেত বেংকর এমপ্লয়ি হলেও কিন্তু আজির যেটা আমার বর্তমান লকডাউন চলি আছে সেইটোর পাসটো তেখেতের হাতত নাই, আমি কৈছো যে তেখেতক আপনার যদি মাতিছে আপনি আপনার আমার সেই পাসটো দেখাওক আপনি আপনার নিশ্চয় যাব দিয়া হবে। আপনার আগত আর এখন আমি তেনেকে স্কুটি পাইছো, তেখেতে গুয়াহাটির বাসিন্দা কিন্তু গুয়াহাটির বাসিন্দা হয়েও তেখেতে কৈছে আমি আজিলেকে গমেই পোৱা নাই লকডাউন এনেকা হয়েছে বলে এনেকা কিবা, তো গতি যখন ব্যক্তি ওলাই আছে আননেসেসারি তো তেখেতসকলক আমি গাড়ি সমূহ বুকিং করা হয়েছে, আর আপনার মাধ্যমে মই রাইজক পুনর্বার অনুরোধ করেছো যাতে এই লকডাউনকে সম্পূর্ণরূপে মানুষে মানি চলে, আর যা করোনার ভয়াবহ রূপ লৈছে এই চেইনডাল আমি যাতে অতি সোনকালে শেষ করব পড়ো। আপনাদের পুয়ার পর যেহেতু আসলে আজি দিনটো আপনাদের কি দেখেছে কোনোবা এনেকুৱা পাইছে নাকি যে ভঙ্গকারী লকডাউন ভঙ্গকারী এনেকুৱা দেখা পাইছে বা লগ পাইছে নাকি তেনেকুৱা নাই? এটা বর্তমানে রাইজে বহুত সহায় জানাইছে আমি পাইছো লক্ষ্য করেছো যিসকল মানে আর হেৰি আছে দেখালে এনেধরনের জনতা ভবনের গণেশগুড়িটো এনেদরে সকলতেই জনশূন্য কেবল জরুরীকালীন সেবা জড়িত লোকসকলকে যাবলে দিয়া হয়েছে, আর সকল যখন ওলাই আছে জরুরীকালীন সেবা জড়িত সেই সকল লোকের নথিপত্র সমূহ ইতিমধ্যেই আরক্ষী পরীক্ষা করার অন্ততে তেওঁলোকক যাবলৈ অনুমতি প্রদান করা হয়েছে। লকডাউনের সর্বাত্মক প্রভাব দেখা গেল মহানগরীর বেলতলাত, বিশেষ লকডাউনের বাবে সাজু বৈশিষ্ট্য যান বাহন আরক্ষী, লকডাউন উলঙ্ঘনকারীর বিরুদ্ধে কঠোর ব্যবস্থা লোবলে সাজু হয়ে পড়েছে আরক্ষী, সকলকে লকডাউন মানিবলে আহ্বান আরক্ষীর, লকডাউনের ফলত জরুরীকালীন সেবার বাহিরে আন বাহনের চলাচল শূন্য রূপ দেখবলে পাওয়া গেছে। মহানগরীর বেলতলার দৃশ্য আমি দেখাম, বিশেষ লকডাউনের বাবে ইতিমধ্যে বৈশিষ্ট্য যান বাহন আরক্ষী সাজু হয়ে পড়েছে, লকডাউন উলঙ্ঘনকারীর বিরুদ্ধে কঠোর ব্যবস্থা লোবলে সাজু হয়েছে আরক্ষী। আমি এই মুহূর্তে হীরকর কাষলে গেছো, হীরক আপনার কাষলে আইছো, কি ব্যবস্থা গ্রহণ করা হয়েছে? ক্ষমা করব হীরক নহয়, আমার সাথে আছে উৎপল। হ্যালো উৎপল, নিশ্চিতভাবে দেওবারে নিশা 12 বজার বলবৎ হয়েছে কঠোর লকডাউন আর মহানগরীর সকল ফলে নিমাওমা পরিবেশ, আর এই মুহূর্তে মানে উপস্থিত আছো সদাব্যস্ত মহানগরীর বৈশিষ্ট্য চারিআলি, আর বৈশিষ্ট্য চারিআলির মূল সংযোগী পথ হচ্ছে সদাব্যস্ত যদি চা যায় মূল সোফালে যদি সম্ভব হয় সতীর্থ দেখাব এইফালে আহ যা করে দিসপুর অর্থাৎ রাজভবনলৈ বা যে রাজকীয় পথ আছে রাজভবনলৈ আহ যা করা এইটা হচ্ছে বিশেষ পথ যাত সদাব্যস্ত হয়ে থাকে লোক, আর রাষ্ট্রীয় ঘাইপথের দৃশ্য মূল সতীর্থক দেখাবলে আহ্বান জানাম যে প্রতিদিনে এই পথ হয়ে পড়ে ব্যস্ত কিন্তু আজি হয়ে পড়েছে নিমাওমা যেহেতু মহানগর করোনা ভাইরাসে মহামারী রূপ লৈছে তেমন পরিপ্রেক্ষিততে দিয়া হয়েছিল স্বাস্থ্যমন্ত্রীর বিশেষ নির্দেশ ক্রমে 14 দিনের লকডাউন।
আৰু এই লকডাউনৰ সময়তে আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা ঘোষণা কৰিছিলে যে প্ৰথম দ্বিতীয় পৰ্যায়ৰ লকডাউনকৈ এইবাৰ যথেষ্ট কষ্টকৰ হ'ব আৰু যথেষ্ট কঠোৰ হ'ব আৰক্ষী প্ৰশাসন। সেয়েহে এইবাৰ আৰক্ষী প্ৰশাসন কঠোৰ হোৱা দেখা গৈছে। আৰু যোৱাকালি নিশাৰ ভাগত আমি বিভিন্ন স্থানৰ পৰা দৃশ্যসমূহ দেখুৱাইছিলোঁ যে বিভিন্ন স্থানত যিসমূহ আৰক্ষী প্ৰশাসনে কঠোৰ হৈছে আৰু কঠোৰ হৈ তেখেতসকলৰ যিসমূহ আইন উলংঘাকাৰী আছে, আইন উলংঘাকাৰীসকলক ইতিমধ্যে জৰিমনাৰ লগতে যিসমূহ বাহনসমূহ জব্দ কৰিছে। আৰু এই মুহূৰ্তত মোৰ বশিষ্ঠ চাৰিআলিতো আৰক্ষী প্ৰশাসন কঠোৰ হোৱা দেখা গৈছে আৰু প্ৰতিটো স্থানতে কঠোৰ হৈছে যিহেতু যি গণসংক্ৰমণৰ কথা আহি পৰিছে মহানগৰীত। আৰু ইতিমধ্যে প্ৰায় 6,000তকৈ অধিক ৰোগী আক্ৰান্ত হৈছে মহামাৰী কৰোণা ভাইৰাছ। আৰু কৰোণা ভাইৰাছৰ আক্ৰান্ত হোৱা সময়তে সকলোৱে সজাগ সচেতন হ'ব লাগিব। ৰাতিপুৱাৰ ভাগত যিসকল লোক ওলাই আহিছে সেই লোকসকলক প্ৰত্যেকজন লোককে সোধপোছ কৰিছে ক'লৈ যাব, কেনেদৰে যাব বা কিয় ওলাই আহিছে। যদি কোনো লোক বিনা কাৰণত ওলাই আহিছে বা জৰুৰীকালীন নহয় সেইসকল লোকক কিন্তু যাবলৈ দিয়া হোৱা নাই। আৰু ইয়াৰ সমান্তৰালভাৱে যদি মই এটা কথা উল্লেখ কৰোঁ যে চৰকাৰ প্ৰশাসনে তাৰ মাজতে এটা ভাল খবৰ আছে আৰু চৰকাৰ প্ৰশাসনে যি ব্যৱস্থা কৰিছে বিশেষভাৱে বিমানবন্দৰ আৰু ৰেল ষ্টেচনত যোৱা যাত্ৰীসকলৰ বাবে প্ৰায় 22খনকৈ থানাত বিশেষ পাছৰ অনুমতি কৰিছে। সেই 22খনকৈ থানাৰ ভিতৰত কিন্তু আমাৰ ওচৰত যদি চোৱা যায় হাই ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে লাগি থকা বশিষ্ঠ থানা আছে, গড়চুক থানা আছে বা জালুকবাৰী থানা আছে, এনেকৈ অসম ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ 22খনকৈ থানাৰ জৰিয়তে বিভিন্ন স্থানত যোৱা লোকসকলক 7:00, 9:00, 11:00 আৰু 1:00 বাছযোগে তেখেতসকলক বিমানবন্দৰ আৰু ৰেল ষ্টেচনলৈ নিব লাগিব। কিন্তু যাত্ৰীসকলৰ যিসমূহ ইতিমধ্যে টিকট কাটিছিলে বা পূৰ্বে টিকট কাটি থৈছিলে সেইসকল লোক কিন্তু আহি পাব লাগিব আৰক্ষী থানালৈ। আৰু আৰক্ষী থানাৰ পৰা তেখেতসকলক বিশেষ বাহনযোগে STCৰ বিশেষ বাহনযোগে 22খন আৰক্ষী থানাৰ পৰা তেখেতসকলক বিমানলৈ যোৱা যাত্ৰীসকলক বিমানলৈ নিব আৰু যদি ৰেল ষ্টেচনলৈ যায় ৰেল ষ্টেচনলৈ নিব। আৰু এই মুহূৰ্তত এয়া বহুত চাৰিআলি দিছে যিসকল বাহন আহিছে যদি কোনো বিনা অনুমতিত বা এচেঞ্চিয়েল বা জৰুৰীকালীন সেৱাত জড়িত হয় নাই এনে ওলাই আহিছে তেখেতসকলক কেনে সোধপোছ কৰিছে। এই মোৰ সতীৰ্থ যদি সম্ভৱ হয় দেখোঁতে দৃশ্য দেখি হ'ব চালকজনক সোধপোছ কৰিছে কি হৈছে, কেনেদৰে আহিছে বা আৰু আন এখন বাহন আহিছে। আৰু বাহন যিমান বাহন আহিছে যি বাহন আহিছে সকলোকে তন্ন তন্নকৈ সোধপোছ কৰিছে জৰুৰীকালীন সেৱাত আহিছে নে অহা নাই। যদি জৰুৰীকালীন সেৱাত অহা নাই তেতিয়াহ'লে তেখেতসকলক বুজাই পৰাইছে আৰু যি ধৰণৰ আইনীভাৱে কঠোৰ হ'ব বুলি পূৰ্বেই কৰিছিলে জি পি সিং ডাঙৰীয়াই হওক বা মুন্না প্ৰসাদ গুপ্তা ডাঙৰীয়াই হওক। সেয়েহে আপুনি মই সকলো সজাগ হ'ব লাগিব, সচেতন হ'ব লাগিব, ঘৰতে থাকিব লাগিব। ইয়াৰ সমান্তৰালভাৱে যদিহে কোৱা যায় মই পুনৰ কৈছোঁ যে মহানগৰীৰ 22খনকৈ থানাত বিশেষ পাছৰ ব্যৱস্থা কৰিছে। ৰাতিপুৱা 5:00, 7:00, 9:00, 11:00 আৰু দুপৰীয়া 1:00 যিসকল যাত্ৰীয়ে বিমানযোগে বহিৰাজ্যলৈ যোৱা কথা আছিলে বা ৰেল ষ্টেচনেৰে ৰেলযোগে বহিৰাজ্যলৈ যোৱা কথা আছিলে সেইসকল ৰোগীক বা ৰোগীয়ে হওক বা যিসকল লোক আছে লোকসকলক নিয়াৰ ব্যৱস্থা কৰিছে যে তেখেতসকলে ওচৰৰ পাজৰে থকা যিখন থানা আছে আৰক্ষী চকীত আহিব লাগিব আৰু আৰক্ষী চকীৰ পৰা তেখেতসকলক বিশেষ বিমান দিছে বাছ সেৱা দিছে আৰু বিশেষ বাছ সেৱাৰ জৰিয়তে তেখেতসকলক বিমানবন্দৰত থৈ আহিব, নহ'লে তেখেতসকলক ৰেল ষ্টেচন থৈ আহিব। সেয়েহে সকলো সজাগ হ'ব লাগিব। আৰু ৰাজপথত কিন্তু ৰাতিপুৱাৰ ভাগত আমি যি দৃশ্য দেখিছোঁ এম্বুলেঞ্চ বা যিসমূহ জৰুৰীকালীন সেৱাৰ বাহিৰে কিন্তু বেলেগ লোকক আমিও দেখা নাই আৰু সকলোৱে নিজান নিতাম মাৰিছে, এতিয়া ৰাজপথ স্তব্ধ হৈ পৰিছে। নিজক বশিষ্ঠৰ পৰা উৎপল হালৈ দেখুৱালে যে কেনেধৰণে বৰ্তমান পৰিৱেশ দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ বেলতলাৰ লগতে বশিষ্ঠটো। আৰু ইতিমধ্যে আমি জনাইছোঁ যে গুৱাহাটী মহানগৰীত এইবাৰ পূৰ্বতকৈ যথেষ্ট কঠোৰ হৈ পৰিছে। আৰক্ষী লকডাউন ভংগকাৰীক এনেদৰে উভতাই পঠোৱা হৈছে বা তেওঁলোকক কঠোৰ হাতেৰে দমন কৰা হ'ব ইতিমধ্যে বাৰে বাৰে সকিয়নি প্ৰদান কৰা হৈছে। আৰু এই মুহূৰ্তত আমি হীৰকৰ কাষলৈ যাম। হীৰকে পোৱাৰ ভাগত দেখুৱাইছিলে 6 মাইলৰ উৰণীয়া সেতুৰ তলৰ পৰা পৰিৱেশ। হীৰক পুনৰ আপোনাৰ কাষলৈ আহিছোঁ আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে বেলতলা জনতা ভৱন বা গণেশগুৰি সকলোতে বৰ্তমান একেই পৰিৱেশ। আপুনি এই মুহূৰ্তত ক'ত আছে, কেনেধৰণৰ পৰিৱেশ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে গুৱাহাটী? হয় ৰশ্মিতা, যিহেতু একেধৰণৰ পৰিৱেশ আৰু পূৰ্বতকৈ যিহেতু পূৰ্বৰ যি লকডাউন সেই লকডাউনতকৈ কঠোৰ হৈছে আৰু গুৱাহাটীৰ যি লকডাউন সেই লকডাউন আজি যোৱা নিশাৰ পৰা চলিছে আৰু যোৱা নিশাৰ পৰা 12 জুলাইলৈকে এই লকডাউন চলিব। আৰু লকডাউনৰ সময়ত মই ক'ব বিচাৰিম যে অসম ৰাজ্যিক পৰিবহণ বিভাগে 21টাকৈ স্থান নিৰ্ধাৰণ কৰিছে। যিসকলৰ টিকেট আছে বা যিসকলে ফ্লাইটৰ জৰিয়তে বা ট্ৰেইনৰ জৰিয়তে বিভিন্ন স্থানলৈ যাব বিচাৰে তেওঁলোকে যিসমূহ স্থানীয় যিসকল যিসমূহ আৰক্ষী থানা সেই আৰক্ষী থানাসমূহৰ লগত যোগাযোগ কৰিবলৈ দিয়া আছে। আৰু লগতে মই ক'ব বিচাৰিম যে 23টাকৈ পেট্ৰল ডিপু গুৱাহাটী মহানগৰীত খোলা হৈছে আৰু সেই পেট্ৰল ডিপুকেইটাৰ জৰিয়তে যিসকল লোক আছে তেওঁলোকৰ প্ৰয়োজনীয় বাহনত তেওঁলোকে তেল ভৰাব পাৰিব। আৰু মুঠৰ ওপৰত কৈছোঁ যে কঠোৰ হৈছে, কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে। পোৱাৰ ভাগত যিহেতু 6 মাইলত উপস্থিত আছোঁ আৰু এই মুহূৰ্তত মই জনতা ভৱনৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম। আৰু জনতা ভৱনত এনেদৰেই আৰক্ষী প্ৰশাসনৰ যিসকল লোক আছে সেই প্ৰশাসনৰ লোকসকলে যিসমূহ বাহন আছে জৰুৰীকালীন সেৱাৰ লগত জড়িত বাহনসমূহক যাব দিয়া হৈছে। আৰু বাকী যিসমূহ বিনা অনুমতি বাহন আছিলে বা কিছুমান কৰ্তৃপক্ষ এতিয়ালৈকে পাছ প্ৰদান কৰা নাই, সেই পাছ প্ৰদান নকৰা বাহনসমূহ উভতাই পঠোৱা দেখিবলৈ পোৱা গৈছে। আৰু এই স্থানৰ উপৰিও মই ক'ব বিচাৰিম যে এই সমগ্ৰ পথছোৱাৰ লগতে এই 4টাকৈ বেৰিকেড ৰখা হৈছে, এই 6 মাইলৰ বেৰিকেড ৰখা হৈছে, জনতাভৱনৰ বেৰিকেড ৰখা হৈছে, ভঙাগড় বেৰিকেড ৰখা হৈছে আৰু পল্টন বজাৰ পৰ্যন্ত বেৰিকেডৰ ব্যৱস্থা কৰা হৈছে। আৰু বেৰিকেডৰ জৰিয়তে তেওঁলোকৰ যিবোৰ জৰুৰীকালীন সেৱাৰ লগত জড়িত যিসমূহ বাহন আহিছে সেই বাহনসমূহকো প্ৰথমে পৰীক্ষা কৰা হৈছে বা প্ৰথমে নথিপত্ৰ
চোৱা হৈছে কেৱল সেই সংশ্লিষ্ট কৰ্তৃপক্ষ যি পাছ প্ৰদান কৰিছে সেই পাছৰ ওপৰত তেওঁলোকে আই কাৰ্ড চোৱা হৈছে আৰু লগতে তাৰপিছতে তেওঁলোকক যাবলৈ দিয়া হৈছে আৰু লগতে ফটো মৰা হৈছে ফটোৰ জৰিয়তে তেওঁলোকে হোৱাটছএপৰ জৰিয়তে যিবোৰ বিভাগীয় কৰ্তৃপক্ষ সেই কৰ্তৃপক্ষসকলক প্ৰদান কৰা পৰিলক্ষিত হৈছে আৰু যি লকডাউনৰ সময়ত যিসকল আইন উলংঘাকাৰী আছে সেই আইন উলংঘাকাৰীসকলৰ বিৰুদ্ধেও কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে যিহেতু গ্ৰচাৰীৰ পৰা আদি কৰি সকলো দোকান পোহৰ বন্ধ হৈ আছে আৰু এই লকডাউনৰ সময়ছোৱাত যদি কোনো লোকে দোকান বা দোকান পোহৰ খোলে তেন্তে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব আৰু যিহেতু এয়া যুদ্ধপূৰ্ণ পৰিৱেশ ধন্যবাদ জনাইছোঁ মুহূৰ্তত আপোনালৈ জনতা ভৱনৰ পৰা হিৰকে দেখুৱাইছে তাতো তেনেধৰণে তৎপৰ হৈ পৰিছে আৰক্ষী আৰু জৰুৰীকালীন সেৱাত জড়িত লোকসকলৰ পাছ চোৱা হৈছে যিসকল ব্যক্তিগত প্ৰতিষ্ঠানত কৰ্মৰত বা অন্যান্য প্ৰতিষ্ঠানত কৰ্মৰত তেওঁলোকৰ পাছসমূহ চাই লগতে তেওঁলোকৰ আই কাৰ্ড চাই তেওঁলোকক যাবলৈ অনুমতি দিয়া হৈছে ব্ৰহ্মপুত্ৰ বানত প্লাবিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান জলমগ্ন কাজিৰঙাত আলোড়া ঠানি হৈছে বন্য জীৱ জন্তুৰ বানত কবকা থকা বনৰীয়া জীৱ জন্তুৱে এতিয়া আশ্ৰয় লৈছে ৰাষ্ট্ৰীয় ঘাইপথত বাতৰি পৰা বিদ্যালয়ৰ পূৰ্বে আগবঢ়াই থৈ গৈছো এই প্ৰতিবেদন নমস্কাৰ ব্ৰহ্মপুত্ৰৰ বানত প্লাবিত কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান উদ্যানৰ জীৱ জন্তুৰ আলোড়া ঠানি ৰাষ্ট্ৰীয় ঘাইপথত পহু হাতী আদি জীৱ জন্তু পথ অতিক্ৰম কৰি থাপলি মেলিছে কাৰ্বি পাহাৰলৈ বন্যপ্ৰাণীয়ে ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰাৰ সময়ত একাংশ অবিবেচিকী লোকে বাহন ৰখাই বন্যপ্ৰাণীৰ ফটো সংগ্ৰহ কৰি শংকিত কৰিছে জীৱ জন্তু জীৱ জন্তুসমূহক পথ অতিক্ৰম কৰাত বাধাৰ সৃষ্টি কৰাত প্ৰতিক্ৰিয়া ইফালে বানৰ মাজতে বাগৰি বনাঞ্চলত উদ্ধাৰ হয় এটা মৃত গঁড়ৰ দেহ উদ্যান কৰ্তৃপক্ষই গঁড়টোৰ স্বাভাৱিক মৃত্যু বুলি জনাইছে অক্ষত অৱস্থাত উদ্ধাৰ হয় খৰ্গটো শনিবাৰে সন্ধিয়াৰ পৰা কাজিৰঙাৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথত টাইম কাৰ্ড প্ৰৱৰ্তনৰ ব্যৱস্থা কৰে বন বিভাগে উদ্যানখনৰ 78টা বন শিবিৰ বানত প্লাবিত জীৱ জন্তু ইতিমধ্যে পাৰ হোৱা আৰম্ভ হৈছে নেশ্যনেল হাইৱে পাৰ হৈ যাওঁতে যাতে গাড়ীৰ খুন্দাত কোনো ধৰণৰ দুৰ্ঘটনা নহয় সেই দুৰ্ঘটনা ৰোধ কৰিবৰ কাৰণে এই ব্যৱস্থা কৰা হৈছে এই যিটো নিৰ্ধাৰিত গতি নিৰ্ধাৰণ কৰি দিছে সেই গতিবেগতকৈ বেছিকৈ স্পীডত যোৱা গাড়ীৰ কাৰণে ইতিমধ্যে আমাৰ MVI একমতে পানিছমেণ্টৰ ব্যৱস্থা আছেই আৰু NGT অৰ্ডাৰ মতে আমি তাৰ উপৰিও 5,000 টকা ফাইন কৰাৰ ব্যৱস্থা কৰা হৈছে মাজুলীত উদ্ধাৰ এটা হৰিণা দক্ষিণ পাতত উদ্ধাৰ হয় হৰিণাটো ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত উটি অহা হৰিণাটো উদ্ধাৰ কৰি ৰঘু দাস আৰু ধৰ্মেশ্বৰ দাস নামৰ লোক দুজনে পিছত হৰিণাটোক উদ্ধাৰ কৰি বন বিভাগৰ হাতত চমজাই দিয়া হয় আমি দক্ষিণ পাতৰ পৰা গৈ পিনে নদী ব্ৰহ্মপুত্ৰৰ পাৰত গৈ পিনে আমি মানে খৰি বিচাৰি গৈছিলোঁ খৰি বিচাৰি যোৱাত আমি ধাৰলৈ গ'লোঁ মেইন ধাৰত দেখিলোঁ এটা হৰিণা উঠি আহিছে আমি